অঁ হয় এইটো সময়ত আচলতে ইণ্ডিয়ান গ্ৰেট হৰ্ণ বিল বুলি যিটো কোৱা হয় আমি অসমীয়াত ধনেশ বুলি কওঁ ৰাজ ধনেশ ৰাজধনেশ আচলতে অকল কাজিৰঙা পাৰ্কৰ ভিতৰতেই নহয় আমাৰ কাৰ্বি আংলং পাহাৰৰ পৰা আৰম্ভ কৰি চাহ বাগিচাৰ পৰা আৰম্ভ কৰি আমাৰ গাঁৱৰ ওচৰে পাঁজৰে যিখিনি মানে ধৰি লওক আপোনাৰ আহত গছ বৰগছবিলাক আছে সেইবিলাকতো আমি দেখিবলৈ পাওঁ সচৰাচৰ প্ৰায় দেখা যায় কাৰণ এইটো সময়ত কিছুমান প্ৰজাতিৰ আহত গছ বৰগছবিলাকৰ গুটি হয় ফল ধৰে আৰু এই সময়ত সিহঁতৰ মানে আপোনাৰ ব্ৰিডিংটো ষ্টাৰ্ট হৈছে এতিয়া আৰু সেই হেতুকে আমি প্ৰায় মানে যিবোৰ আহত গছ বৰগছ আছে ৰাস্তাৰ দাঁতিতেই হওক বা গাঁৱৰ ভিতৰতেই হওক আমি প্ৰায় ধনেশ্বৰ মানে বিচৰণ আমি দেখিবলৈ পাওঁ হয় নিশ্চয় পৰ্যটকসকলে অকল কাজিৰঙা পাৰ্কৰ ভিতৰতে নহয় আমি ৰাষ্ট্ৰীয় উদ্যানৰ বাহিৰত আহিও আপোনাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰতো আমি পৰ্যটকক আপোনাৰ ধনেশ পক্ষী আমি দেখুৱাইছোঁ আৰু গাঁৱে ভূঞেও আমি লৈ যাওঁ তাতো আমি দেখুৱাওঁ যথেষ্ট আগ্ৰহী হয় আৰু সেইটো ধৰি লওক ধনেশ পক্ষী দেখাৰ লগে লগে তেখেতসকল বহুত সন্তুষ্ট মানে লাভ কৰে কাৰণ ইমান ডাঙৰ এটা পক্ষী দেখাত ধুনীয়া আৰু সকলোৱে সন্তুষ্টি লাভ কৰে হয় সিহঁতি প্ৰকৃততে আপোনাৰ গছৰ ধোঁৱত বাঁহ সাজে আৰু মতা ধনেশটোৱে মাইকী ধনেশজনীক খাদ্যৰ যোগান ধৰে মাইকীজনী আচলতে ধোন্ধত থাকে তাৰ পৰা মতাটোৱে মাটি আনে মাটি আনি দি পেলাই আপোনাৰ বোকা মাটি দিয়ে আনে বোকা মাটি আনি আপোনাৰ মাইকীজনীক দিয়ে আৰু মাইকীজনীয়ে আকৌ গাঁতটো যেতিয়া ধূনটো যেতিয়া বহল থাকে সেই বহল ধূনটোত মাটি লগাই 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 প্ৰায় মানে সৰহখিনি অংশ বন্ধ কৰি দিয়ে হয় ব্ৰিডিং টাইমত আৰু তাৰপাছত সাধাৰণ সামান্য অকণমান ঠোঁটটোহে বাহিৰলৈ উলিয়াব পাৰে আৰু এইটো আপোনাৰ ধৰি লওক পেডিটৰৰ কাৰণে সেইটো ব্যৱস্থা গ্ৰহণ কৰে সিহঁতি আৰু মতা পক্ষীটোৱে সঘনাই মানে আপোনাৰ খাদ্যৰ যোগান ধৰে হয় হয় বিৰল বিৰল এইবোৰ দৃশ্য হয়তো চা ক'বলৈ গ'লে মানে সৌভাগ্যৰ প্ৰয়োজন আৰু বিশেষকৈ পৰাপক্ষত যিসকল পক্ষী পৰ্যবেক্ষণ কৰে বা আমি সংৰক্ষণৰ ক্ষেত্ৰতো যদি ক'বলৈ যাওঁ পৰাপক্ষত আমি সেই বাঁহসমূহ যেতিয়া নেষ্টিং কৰে সেই নেষ্টৰ পৰা অলপ আঁতৰি থকাটো বিশেষ প্ৰয়োজন কাৰণ ডিষ্টাৰ্বেঞ্চ যাতে নহয় সকলোৱে সেইটোৰ প্ৰতি মানে অকণমান লক্ষ্য ৰাখিব লাগে